The choices we make one way or other that definitely affects our life, our families and our societies. হয় প্রিয় বন্ধু বান্ধবী সকল যি প্ৰতিদিনে আমি বাছনি কৰোঁ যি আমি নিৰ্ণয় লওঁ যি আমি সিদ্ধান্ত লওঁ এই সকলোৰ দ্বাৰা আমাৰ জীৱন আমাৰ পৰিয়ালৰ জীৱন আৰু আমাৰ সোসাইটিত যি সকল সমাজৰ লোকসকল আছে তেওঁলোকৰ জীৱনত কিবা নহয় কিবা প্ৰভাৱ নিশ্চয় পৰে আমি ৰাতিপুৱাৰ পৰা একেবাৰে ৰাতিলৈকে বহু নিৰ্ণয় আমাৰ জীৱনত আহে আৰু সেই সিদ্ধান্তবোৰ আমাক ল'ব লাগে আমি কৰিম নে নকৰিম বিয়াৰ ক্ষেত্ৰতে হোক বা আমাৰ জীৱন কেৰিয়াৰ গঢ়িবৰ ক্ষেত্ৰতে হোক আমাৰ পৰিয়ালবৰ্গৰ ক্ষেত্ৰতে হোক তেনেকুৱা নিৰ্ণয়বোৰ আমাৰ জীৱনত বহু ভাবি চিন্তি ল'বলগীয়া হয় আৰু আমি যদি তেনেকুৱা নিৰ্ণয় আৰু সিদ্ধান্তবোৰ ভাবি চিন্তি নলওঁ সেই নিৰ্ণয়বোৰে আমাৰ জীৱন ধ্বংস কৰিব পাৰে সেই চইচবোৰে আমাৰ জীৱন একেবাৰে আমাৰ জীৱন অকলশৰীয়া আৰু নষ্ট কৰি দিব পাৰে প্ৰিয়সকল তেনেকুৱা নিৰ্ণয় আৰু সিদ্ধান্তবোৰ আমি বহু ভাবি চিন্তি আৰু কিছুমান প্ৰচেছত ল'ব লাগে এজ এ খ্ৰীষ্টান আমাক সেই কথাও মনত ৰখা প্ৰয়োজন এই আমাৰ যি নিৰ্ণয় সিদ্ধান্ত ঈশ্বৰক আনন্দিত কৰিব নাই will that be pleasing to the Lord আৰু সেই সিদ্ধান্ত আৰু নিৰ্ণয়বোৰ আমাৰ জীৱনত ফ্ৰুইটফুল হ'বনে নহয় ফলৱন্ত হ'বনে নহয় তাকো চোৱা প্ৰয়োজন তো আহক প্ৰিয়সকল আজি আমি চইচ আৰু নিৰ্ণয় সিদ্ধান্তসকল আমাৰ জীৱনত কেনেকৈ ল'ম তাৰ বিষয়ে শিকিম সকলোকে প্ৰেইজ দ্য লৰ্ড আৰু জয় মাসি অসমীয়া খ্ৰীষ্টান সমাজ চেনেলত সকলোকে স্বাগত কিছুমান নিৰ্ণয়বোৰ আমাৰ জীৱন গঢ়িব পাৰে আৰু কিছুমান নিৰ্ণয়বোৰ আমাৰ জীৱন একেবাৰে নষ্ট কৰি দিব পাৰে প্ৰিয়সকল তেনেকুৱা বাইবেলত বহুবোৰ লোক আছিল যিসকলে তেওঁলোকৰ চইচ আৰু সিদ্ধান্তসমূহ ঈশ্বৰৰ ইচ্ছাৰ লগত লাগি their decisions and choices were aligned with God's will আৰু ঈশ্বৰৰ ইচ্ছাৰ লগত যেতিয়া আমাৰ সিদ্ধান্তৰ নিৰ্ণয়বোৰ একেলগে যায় সেই নিৰ্ণয় নিশ্চয় আমাৰ জীৱনত ফলৱন্ত হ'ব আৰু তেনেকুৱা নিৰ্ণয় লৈ বহুত লোকলে ফলৱন্ত হৈছিলে আৰু কিছুমান লোকে নিজৰ ভালৰ কাৰণে বা স্বাৰ্থপৰ হৈ যেতিয়া এটা বেয়া নিৰ্ণয় লৈছিলে নিজৰ দৃষ্টিটো ভাল আছিলে কিন্তু যেতিয়া তেওঁবিলাকে সেই নিৰ্ণয় লৈ আগবাঢ়িলে তেওঁবিলাকৰ জীৱন ধ্বংস হ'ল উদাহৰণস্বৰূপে আমি যদি লুতৰ জীৱন চাওঁ আমি উৎপত্তিৰ কিতাপ 13 অধ্যায় 9 পৰা আগন্তুক পদত যদি আমি পঢ়ো আমি গম পাম যেতিয়া আব্ৰাহাম আৰু লুতৰ ৰক্ষীসকলৰ মাজত বিতৰ্ক হৈছিলে তেওঁবিলাকৰ পছেছনক লৈ কোনে ক'ত থাকিব কাৰণ তেওঁবিলাকৰ পছেছন বহুত আছিলে আৰু বিতৰ্ক হোৱাত আব্ৰাহামে তাকে কৰিব নিবিচাৰি ক'লে তুমি ইয়াৰ পৰা কোনফালে ভাল পোৱা সেই ল্যান্ড সেই মাটি তুমি বাছি লোৱা তাতে লুতে সেই সময়ত ক'ব পাৰিলেহেঁতেন তেওঁৰ ওচৰত নিৰ্ণয় আছিলে নহয় আমি একেলগে থাকিম কিন্তু লুত তাক নকৰিলে তেওঁ চালে সমতল ঠাই জৰ্ডনৰ সেইপানে ভাল ঠাইবোৰ চাই গ্ৰীনেৰী চাই তেওঁ কি কৰিলে সেই ল্যান্ড চুজ কৰি ল'লে তাতে হেখত আমি চাওঁ লুতৰ জীৱন কেনেকৈ হৈ পৰিলে আৰু যি ঠাই তেওঁ চুজ কৰিছিলে সেই ঠাইবোৰত ভাল ভাল নগৰবোৰ আছিলে কিন্তু সেই নগৰবোৰ বহু ঈশ্বৰৰ দৃষ্টিত কুকৰ্ম কৰা নগৰবোৰ আছিলে যেনেকৈ সদম এণ্ড গমৰা আৰু হেখত আমি চাওঁ লুতৰ জীৱন কেনেকৈ নষ্ট হৈছিলে প্ৰিয়সকল লুতৰ নিচিনা ডিচিশ্যন লৈ নিজতে আমি ভাবোঁ বহুত ভাল কিন্তু কেতিয়াবা সেই ডিচিশ্যন নষ্ট হৈ যাব পাৰে আমি কেনেকৈ ভাল ডিচিশ্যন ল'ব পাৰোঁ কেনেকৈ ঈশ্বৰৰ উইলৰ লগত এলাইন উইথ গডছ উইল আমি ভাল ডিচিশ্যন ল'ব পাৰোঁ নিৰ্ণয় ল'ব পাৰোঁ চইচ ল'ব পাৰোঁ তাক আজি আমি জনা প্ৰয়োজন আৰু ভিডিঅ'ৰ শেষত কিছুমান পইণ্টক আমি ডিছকাশ্যন কৰিম কেনেকৈ আমি ভাল নিৰ্ণয় ল'ব পাৰোঁ তাৰ আগতে মই বাইবেলৰ পৰা দুজন ব্যক্তিৰ বিষয়ে কৈ দিব বিচাৰিছোঁ যিসকলে স্বাৰ্থপৰ নহয় নিজৰ কথা নাভাবি তেওঁবিলাকে এক ভাল সিদ্ধান্ত লৈছিলে এটা ভাল চইচ লৈছিলে আৰু সেই চইচে তেওঁলোকৰ জীৱন ফ্ৰুটফুল কৰিছিলে আৰু ঈশ্বৰেও তেওঁবিলাকৰ সেই সিদ্ধান্তত বহু সুখী হৈছিলে প্ৰথমজন ব্যক্তি মই ক'ব বিচাৰিছোঁ তেওঁ হৈছে জোচেফ যেতিয়া শুনিলে মৰিয়মৰ বিষয়ে যে মৰিয়ম গৰ্ভৱতী আছে আৰু বাইবেলে কয় আমি মথি 1 অধ্যায়ত পঢ়ি পাওঁ যে তেওঁ ধাৰ্মিক ব্যক্তি হোৱা আৰু তেওঁ সমাজত এক ভাল ষ্টেটাছ থকা ব্যক্তি আছিলে ধাৰ্মিক ব্যক্তি আৰু সেয়েহে তেওঁ মৰিয়মক গুপুতে এৰিবলৈ বিচাৰিছিলে কিন্তু যেতিয়া ঈশ্বৰ দূতে আহিলে আৰু তেওঁক ক'লে তেওঁ নিজৰ সিদ্ধান্ত চেঞ্জ কৰিলে তেওঁৰ চইচ চেঞ্জ কৰিলে তেওঁ এক ভাল ডিচিশ্যন ল'লে প্ৰিয়সকল আমি চাওঁ সেই সময়ত জোচেফে সমাজৰ ৰীতি নীতি বা সমাজৰ মানুহবিলাকৰ কথা ভাবি তেওঁ হয়তো সেই কাম নকৰিলেহেঁতেন কিন্তু তেওঁ এটা চইচ কৰিলে তেওঁ এটা ব্যক্তিগত সিদ্ধান্ত ল'লে যে নহয় মই ইয়াক কৰিব লাগিব
তেওঁ ঈশ্বৰৰ কথাক ভাবিলে আৰু তেওঁ সমাজৰ কথা সেই সময়ত নাভাবিলে, কাৰণ তেওঁ জানিছিলে যে সেই ডিচিশ্যন আগন্তুক দিনত তেওঁ এটা ফ্ৰুটফুল লাইফ, এটা ভাল জীৱন দিব। প্ৰিয়সকল, আৰু এজন মানুহৰ বিষয়ে মই কৈ দিব বিচাৰিছোঁ নতুন নিয়মৰ পৰা, সেইজন হৈছে পাচনি পৌলৰ বিষয়ে আমি জানো। পাচনি কৰ্ম যদি 9 অধ্যায়ত পঢ়োঁ, আমি তেওঁৰ কনভাৰ্চনৰ বিষয়ে পঢ়িবলৈ পাওঁ, কেনেকৈ অন দ্য ৱে টু ডামাস্কাছ ঈশ্বৰে তেওঁক দেখা দি তেওঁৰ জীৱন সম্পূৰ্ণৰূপে সলনি কৰিছিলে। আমি যদি পাচনি পৌলৰ জীৱন পঢ়োঁ, আমি গম পাওঁ যে তেওঁ এজন বহুত ৰিজিড ধাৰ্মিক ব্যক্তি আছিলে তেওঁৰ ধৰ্মৰ, আৰু তেওঁ যিবিলাকে যীশুখ্ৰীষ্টক অনুসৰণ কৰিছিলে তেওঁবিলাকক ঘৰে ঘৰে গৈ মানুহবিলাকক চুচিৰিয়াই ওলাই মাৰিছিলে লোকসকলক, কাৰণ তেওঁ এজন বহুত ধাৰ্মিক আছিলে তেওঁৰ দৃষ্টিত, আৰু তেওঁ ভাবিছিলে তেওঁ ভাল কাম কৰিছিলে। কিন্তু যেতিয়া ঈশ্বৰে তেওঁক দেখা দিলে, তাৰ পৰা তেওঁৰ জীৱন সম্পূৰ্ণৰূপে সলনি হ'ল। প্ৰিয়সকল, আৰু আমি পঢ়োঁ 9 অধ্যায়ত তেওঁ সুধিছে, ঈশ্বৰ তোমাৰ ইচ্ছা কি? তেওঁ জানিব বিচাৰিলে ঈশ্বৰৰ ইচ্ছা, আৰু সেইমতে তেওঁ ডিচিশ্যন ল'লে কি কৰিব লাগে আগন্তুক দিনত। তেওঁৰ জীৱন তাৰ পৰাই সম্পূৰ্ণৰূপে সলনি হ'ল। এটা ভাল সিদ্ধান্ত, এটা ভাল চইচ তেওঁৰ জীৱন সম্পূৰ্ণৰূপে সলনি কৰিলে। আৰু আমি চাওঁ নতুন নিয়মত তেওঁৰ 13টা কিতাপ। প্ৰিয়সকল, আমি যদি ভাল সিদ্ধান্ত লওঁ, আমি যদি ভাল চইচ কৰোঁ আমাৰ জীৱনত প্ৰতিদিনে, সৰুৱেই হওক বা ডাঙৰ সিদ্ধান্তই হওক, সেই সিদ্ধান্তবোৰে আমাৰ জীৱনত ডেফিনেটলি এটা ভাল পৰিৱৰ্তন আনিব আৰু আমাৰ জীৱন গঢ়িব সেই চইচবোৰে। প্ৰিয়সকল, এতিয়া আমি চাম কেনেকৈ আমি ভাল সিদ্ধান্ত, এটা ভাল চইচ ল'ব পাৰোঁ। তাৰ বিষয়ে মই কিছুমান পইণ্ট কৈ দিম, আৰু ডেফিনেটলি এই পইণ্টবোৰে আমাৰ জীৱনত এক ভাল নিৰ্ণয় সিদ্ধান্ত লোৱাত সহায় কৰিব। প্ৰথম পইণ্টটো হৈছে প্ৰাৰ্থনাৰ সৈতে আমাৰ নিৰ্ণয় লোৱা। বাইবেলে কৈছে 1 থেছালনিকা 5 অধ্যায় 16-18 পদত যে তোমালোকে সকলো চিটুৱেশ্যনত প্ৰে ইন অল চিটুৱেশ্যনছ। তাৰ মানে যদি আমি সকলো বিষয়ত প্ৰাৰ্থনা কৰিব লাগে, তেনেহ'লে আমাক সকলো চিটুৱেশ্যন যেতিয়া আমি নিৰ্ণয় ল'ব লাগে সেইটো সময়তো আমাক প্ৰাৰ্থনা কৰাৰ প্ৰয়োজন। প্ৰিয়সকল, যেতিয়া আমি প্ৰাৰ্থনা কৰি নিৰ্ণয় লওঁ, ঈশ্বৰে ডেফিনেটলি আমাক সহায় কৰিব এক ভাল সিদ্ধান্ত ল'বৰ কাৰণে। 2 নম্বৰ পইণ্টটো হৈছে আমাক চাব লাগিব আৰু কিবা বিকল্প আছে নেকি, আৰু যদি কিবা বিকল্প আছে সেই নিৰ্ণয় লোৱাত, সেই বিকল্পবোৰ চাব লাগিব। কেতিয়াবা কি হয়, আমি কিবা এটা নিৰ্ণয় ল'ব বিচাৰোঁ, তাৰ আগ পিছ নাচাওঁ, বিষয়টো ভালদৰে বহলাই নাচাওঁ, আৰু আমি এটা পথতে গৈ থাকিব বিচাৰোঁ। হয়তো সেই নিৰ্ণয় ল'বলগীয়া বিষয়টোত আৰু কিবা কিবি বিকল্প আছিলে বা আৰু কিছুমান পথ আছিলে যাৰ দ্বাৰা আমি যাব পাৰিলোহেঁতেন। তো তেনেকুৱা বিষয়বোৰ চাব লাগিব, চাৰি জাৰি চাব লাগিব, আৰু কিবা বিকল্প আছে নেকি, তাৰ পাছত আমাক নিৰ্ণয় ল'ব লাগে। 3 নম্বৰ পইণ্টটো হৈছে আমাক ঐশ্বৰিক জ্ঞান বিচাৰিব লাগে। আমাৰ নিৰ্ণয় লোৱাত, সিদ্ধান্ত লোৱাত ঈশ্বৰে নিশ্চয় সহায় কৰিব। আমাক ঈশ্বৰৰ পৰা ঐশ্বৰিক জ্ঞান বিচাৰিব লাগে। Psalms number 119 and 105ত কৈছে যে Thy word is lamp unto my path। তাৰ মানে আমাৰ পথত ঈশ্বৰৰ বাক্য দীপস্বৰূপ, আৰু আমি যদি কিবা নিৰ্ণয় লওঁ, তেওঁৰ বাক্যই আমাক পোহৰ দেখুৱাই লৈ যাব। সেইকাৰণে আমাক ঈশ্বৰৰ জ্ঞান বিচৰা প্ৰয়োজন, যাতে আমি আমাৰ জীৱনৰ যি সিদ্ধান্তবোৰ লওঁ, চইচবোৰ লওঁ, ঈশ্বৰৰ উইলৰ লগত, that must be aligned with God's will। তেতিয়াহে আমি আমাৰ জীৱনত এক ফ্ৰুটফুল সিদ্ধান্ত বা চইচ ল'ব পাৰোঁ। প্ৰিয়সকল, 4 নম্বৰ পইণ্টটো হৈছে পৰামৰ্শ লোৱা। আমি হিতুপদেশ 15-22 পদত পঢ়োঁ, পৰামৰ্শৰ বিনে সকলো পৰিকল্পনা ব্যৰ্থ, আৰু বহু লোকৰ পৰামৰ্শত সেয়াই ফলৱন্ত হ'ব। আমি যদি কিবা নিৰ্ণয় ল'ব বিচাৰিছোঁ, আমাৰ ওচৰত যদি কোনোবাই পালকবোৰ আছে, কোনোবাই এল্ডাৰবোৰ আছে, অভিজ্ঞতা থকা ব্যক্তিসকল আছে, আমাৰ পিতৃ মাতৃয়ে হওক বা গাঁৱৰ কিছুমান এল্ডাৰবোৰেই হওক, তেওঁলোকৰ ওচৰত গৈ আমি অলপ কথা বতৰা কৰাৰ প্ৰয়োজন। আমি নিৰ্ণয় লোৱা প্ৰয়োজন তেওঁলোকৰ কথা বতৰা, যেন তেওঁলোকৰ কথাৰ পৰাও আমি কিছুমান কথা শিকিব পাৰোঁ, কেনেকৈ তেওঁলোকৰ জীৱনত তেওঁলোকে সিদ্ধান্তবোৰ লৈছিলে, আৰু তেওঁলোকৰ সেই সিদ্ধান্তৰ পৰা আমি শিকিব পাৰোঁ, আৰু তেওঁলোকৰ পৰামৰ্শৰ পৰা আমি আমাৰ জীৱনত এক ভাল সিদ্ধান্ত বা এক ভাল চইচ ল'ব পাৰোঁ। আৰু 5 নম্বৰ পইণ্টটো হৈছে ঈশ্বৰত বিশ্বাস কৰা, ঈশ্বৰত ভৰসা কৰা। হিতুপদেশ 3 অধ্যায় 5 আৰু 6 পদত পঢ়িলে আমি পাওঁ যে নিজৰ জ্ঞানত ভৰসা নকৰি ঈশ্বৰত ভৰসা কৰা। আমি যি নিৰ্ণয়বোৰ লওঁ, সেই নিৰ্ণয়বোৰ যেতিয়া ঈশ্বৰত বিশ্বাস কৰি লোৱা হয়, যেতিয়া আমি আনৰ পৰামৰ্শ লৈ কৰোঁ, আৰু সেই
নিৰ্ণয় আমি যদি ঈশ্বৰৰ বাক্যৰ পৰা পঢ়ি ভালদৰে লৈছোঁ তেনেহ'লে ডেফিনেটলি আমি ঈশ্বৰত ভৰসা কৰিব পাৰোঁ যে সেই নিৰ্ণয়বোৰে আমাৰ জীৱনত এক ফ্ৰুটফুল বস্তু আনিব, সেই নিৰ্ণয়বোৰে আমাৰ জীৱন গঢ়িব। প্ৰিয়সকল, আমাৰ জীৱনত যিয়েই চইচ লওঁ, সৰুৱে হওক বা ডাঙৰে হওক, আমি যদি এই ষ্টেপবোৰ ফ'ল' কৰোঁ ডেফিনেটলি ঈশ্বৰে আমাক সহায় কৰিব এক ফ্ৰুটফুল নিৰ্ণয় লোৱাত আৰু এক ফ্ৰুটফুল ডিচিশ্যন লোৱাত। মই বিশ্বাস কৰোঁ এই বাৰ্তাৰ দ্বাৰা সকলোৱে আশীৰ্বাদ প্ৰাপ্ত হৈছে। ঈশ্বৰে সকলোকে আশীৰ্বাদ কৰক যাতে আমি যেনেকৈ ৰাতিপুৱাৰ পৰা ৰাতিলৈকে যিবোৰ চইচ আমাৰ জীৱনত আহে আমি ভাল চইচবোৰ লৈ আগবাঢ়িব পাৰোঁ আৰু বাইবেলত যেনেকৈ ভাল চইচবোৰ লৈ লোকসকলে আগবাঢ়িছিল আৰু তেওঁলোকৰ জীৱন গঢ়িছিলে, তেনেকৈ আমিও যদি ভাল চইচ লৈ আগবাঢ়োঁ ডেফিনেটলি ঈশ্বৰে আমাৰ জীৱন গঢ়িব। মে গড ব্লেছ ইউ অল।